ইম্পৰ্টেণ্ট ডেটছ কথা কোৱা গ'লে ফ্ৰেণ্ডছ দেখন্তু এপ্লাই ষ্টাৰ্ট আপোনাৰ সতাইছ সাত দুই হাজাৰ চৌবিছ পাখৰ ষ্টাৰ্ট হৈ যাব যাৰ লাষ্ট ডেট দেখন্ত দুই আঠ দুই হাজাৰ চবিছ ৰ্ৰেণ্ড মাত্ৰ আপোনাৰ কেতিয়াবা এপ্লাই চলিব চাৰি ৰো পাঁচদিন পা পাখি আপোনালোকৰ ছু সাত দিন পাখি এপ্লাই চলিব সেই ভিতৰত আপোনালোক ফৰ্ম এপ্লাই কৰিব পাৰিব দেখোন ফ্ৰেণ্ডছ আপোনাৰ লাষ্ট ডেট চব্মিট ফৰ্ম ফিল্প দেখোন ষোল্ল আঠ দুই হাজাৰ চৌবিছ ৰহিব একজাম ডেট কথা ক'ব গ'লে দেখোন আপোনালোকৰ নোটফিকেচনত আপোনাক নিজ মেল আই বি কি মোবাইল নম্বৰ দ্বাৰা মেচেজ মাধ্যম জানাই দিয়া যাব কোন আপোনাৰ এগজাম ৰব দে ফ্ৰেণ্ড দেখোন এতিয়া আপোনালোকৰ এপ্লিকেশ্যন ফিজ কথা কৈ গ'লে জেনেৰেল অবিচি মানে কোনো ফি নাই এ চি এছ টি মানে কোনো ফি নাই আৰু যদি পেমেণ্ট থাকে আপোনালোক অনলাইন মাধ্যমতে পেমেণ্ট কৰিব পাৰ কিন্তু এতিয়া আপোনাৰ কোনো প্ৰকাৰ পেমেণ্ট মাগি নাই দেন ফ্ৰেণ্ড দেখন্ত এতিয়া আপোনালোকৰ যি ৰ আপোনাৰ

আপনার দশম শ্রেণী গোটে পোস্ট হচ্ছে দশম শ্রেণী পাস করতে এপ্লায়ে করে তাহলে আপনার যদি কুকিং কুকিংরে এক্সপিএন্স থাকি দেপ্লা করবে তা দেখুন এতে আপনার এম টিএস চৌকিদার পরে ভেকেন্সি রয়েছে গোটে পোস্টের ভেকেন্সি রয়েছে যদি দশম শ্রেণীটিয়ে পাস করছেন আপ আপন মানে চৌকিদাৰী কৰিব জানে চৌকিদাৰী ফ্ৰেণ্ড দেখোন আপোনাৰ ক'ত ৰবে ন গেট পা আপোনাৰ জগি যে কেই মানে অবুলা জন্তু কিন্তু কেই লোক যে গেট ভিতৰত পচি ন আছো এইটো আপোনাৰ সমস্যে কৰি পাৰিব সেইটাই মই আপোনাক কৈলি কি আপোনালোকৰ দশম শ্ৰেণী পাছ এতিয়া আপোনাৰ কোনো প্ৰকাৰ এক্সপিৰিয়েঞ্চ মাংগে কিন্তু হ' ফ্ৰেণ্ড যদি কুকিং পাই এপ্লাই কৰোঁ দেন আপোনালোকৰ কুকিংটি আপোনালোক আছে দৰকাৰ নহ'লে আপোনাৰ এপ্লাই কৰি পাৰিব নাই দেন ফ্ৰেণ্ড দেখন্ত আপোনাৰ মটৰী চিভিলি মটৰ ড্ৰাইভৰ পৰাই পঁচিছ টু সৰ্বাধিক তাক আপোনাৰ টেন ক্লাছ পাছ হৈ দৰকাৰ এল এম ভি এইচম ভি লাইচেন্স দিয়া দৰকাৰ আৰু দুই বৰ্ষ আপোনালোকৰ এসপিৰিয়েন্স দিয়া দৰকাৰ ক্লিনৰ পোষ্টপাই দেখন্তু আপোনালোকৰ দুইট ৰখ আপোনালোক দশম পাছ মাগিছে কিন্তু তাৰপিছত আপোনাৰ

ছুটিয়ামল কিন্তু এমনি নয় ফ্রেন্স কোশি কাম ছুটিয় বড় বি নথা দে ফায়ার ইঞ্জিন ড্রাইভর গোটে পোস্ট রয়েছে যেতে কি আপনার দশম শ্রেণী পাস আপ আপনার এইচএম বি লাইসেন্স দরকার তিন বর্ষার এক্সপিএন্স লা পোস্টকে আপ্লা করারে ট্রেডসম্যান মেটাই দেখুন আপনার আঠটি পোস্ট রয়েছে দশম শ্রেণী পাস মানি আপ আপনার ট্রেডম্যান মেট্রে আপনার এক্সপিএন্স রয়েছে দরকার তো এটা আপনারা নিহত ভাবে যে ফ্রেসার ক্যাডিডেট আছেন সে আপ্লা করবে

পোষ্ট কথা কৈছিলে ক্লিনৰ পোষ্ট্ৰ মেট্ৰিকুলেচন পাছ মাগিছে আপোনাৰ পাই পাৰিব তাৰপৰা ফ্ৰেণ্ড দেখোন এতিয়া আপোনালোকৰ ট্ৰেডমেন মেট্ৰে আপোনাৰ দশম শ্ৰেণী ছকাই পাৰিব আউ আপৰ ফ্ৰেণ্ড দেখোন আউ গ' যি পোষ্ট ৰ এম টি এছ পোষ্টৰে এপ্লাই কৰি পাৰিব আৰু যদি আপোনাৰ অধিক ক্ৱিফিকেশ্যন ৰখি দেন আপোনাৰ নিহাতি ঘৰ আগুড়িক এপ্লাই কৰি পাৰিব আপ্লাই কিন্তু ক'ৰ কিবা এটা মই আপোনাক বহুত গোটেই বঢ়িয়া ভিডিঅ' বনাইদেকি জানেদে যি আপোনালোকৰ কিপৰি ভাৱে আমাৰ ছবি আপ্লাই কৰি পাৰিব ইয়ে থাকিলে ফ্ৰেণ্ড আজিকালি অপডেট যদি ফ্ৰেণ্ডছ ভিডিঅ' টি ইনফৰ্মেশ্যন লাগিব তাৰপিছত ধন জয়